মানে তেওঁলোকে পয়সা দিয়া নাই, আমার লড়াটো লাগে বুলি কলে আর ইয়াক সাকে হেঁচা দিছে, আর হেঁচা দিছে ইহতে দিছে সাগে। তো লড়াটোয়ে মানে দেউতাকে কলে যে বাবা মোক একটা মোবাইল কিনি দিছুন, পয়সা দিলেহি, লড়াটোয়ে দিলে নাই, তার মোবাইলটো বন্ধ হয়ে যায় মাঝে মাঝে। সেইটো আজি নহয়, বহুত দিনৰ পৰা সি কৈ আছিলে। তো সেইদিনা কোৱাত মানে দেউতাকে আৰু আনি দিছে যে এই কথাটো ধৰক অলপ অলপ ওলাই গৈছে, আকৌ বন্ধ হ'লে সন্দেহ কৰিব বুলি ভাবি মানে দিলে, কিন্তু মোবাইলটো সিহঁতে লৈ ল'লে। আমি গাঁৱৰ ঘৰলৈহে গৈছিলো, কিন্তু ল'ৰাজন তালৈ গৈছিল উদয়পুৰলৈ, জয়পুৰ গৈছিলে। ল'ৰাজনক তেওঁলোকে টিকেট চিকেট কৰি লাষ্টত আৰু চব মানুহ হৈ গৈছে। তে ই মোক এদিন ফোন কৰিছে, এমা তাৰ কিবা বিয়া নহয় জয়পুৰত হ'ব, মোকতো এতিয়ালৈ কোৱা নাই, মই নক'লে নাযাবি আৰু ইমান পইচা ভাঙি তই ক'ত যাবি। তাৰপিছত আৰু টিকেট কৰিছে তাৰো আৰু লৈ গৈছে। আৰু যে বিশাল ফুকন বোলো যিজন ল'ৰা, সেই ল'ৰাজনক মোৰ ঘৰলৈ আহিছিল? নাই নাই নাই, মই কোনোদিন দেখা নাই, টিভিতে দেখিছোঁ এতিয়া। শ্ৰমিকৰ তাৰিখ কি তাৰিখে আপোনাৰ ওলাইছে? তিনি তাৰিখ। তিনি তাৰিখে বেলেগতো মই নাই দেখা, আৰু মই সময় পোৱা নাই সেইদিনা, মোৰ পেচেণ্টেই আহি আছে, মই বাৰ বাৰ গৈছোঁ আহিছোঁ, আকৌ তাৰ মাজতে ধৰক ভাতটো বনাই খাইছোঁ, আমি খাইছোঁ তেতিয়া 10:30-11:30 মানত ভাতটো খাই অলপ ইমান অকণমান অকণমানেই খালে আৰু ওলাই গ'ল। আহেই মানে ইফালে হেৰি খালে, কাম হ'লে ডিব্ৰুগড় কাম হ'লে আমাৰ ইয়াতে সোমাই টোপনি ক্ষতি কৰি আহি ইয়াত শুই লয় আকৌ ওলাই যায়। নাই নাই, তেওঁ নাই, সেই গানটো সময়তে আহিছিলে, ৰেকৰ্ডিং কৰি এবাৰ আহিছে, ঘৰ সোমোৱা নাই, গেটৰ পৰা গৈছে। আগত আহোঁতে যিটো গানটো বনালে তেতিয়া ল'ৰাটোৱে মানে হেৰি কৰিছিলে, ভিডিঅ' কৰিছিলে, এই গেটৰ মুখৰ পৰাই গ'ল, মাতিলে আহি চিনাকি হ'ল ইমানটো। আপোনাৰ ল'ৰাটোৰ নাম কি? শুভানজ্যোতি গগৈ। কিমান চনৰ পৰা আছিল টাইগৰ লগত হেৰি কৰে, ফটোগ্ৰাফী কাম কৰে? 2016 চন। মানে আগতো ইয়াত আছিলে, মাজে মাজে সি কাম মাতে লৈ যায়, তাৰপিছত তাত ৰুম ল'লে। আগত তাৰ কি ঘৰৰ যিটো ভাড়া ৰুম আছিল তাত আছিলে, এতিয়া বেলেগ ৰুম লৈছে। ৰুম ভাড়া কাৰণে মই পইচা দিব লগা হয়। তাৰ কি কৰ তাত আছিল তেতিয়া কম আছিলে, সি অকণমানি সৰু ৰুম এটা, তাত মানুহজন থাকিব নোৱাৰে। এতিয়া ভায়েকো মানে পঢ়ি আছে যে গুৱাহাটীত, তো সেইকাৰণে ডাঙৰ ৰুম এটা লৈছে, তো 8,000 দিব লগা হয়। তাৰ হাতত পইচা এই মাহত দিয়াই নাই, এতিয়া সৰুটো দি পঠাব লাগিব, পইচাটো নহ'লেতো মালিকে উলিয়াই দিব, এই মাহত দিয়াই নাই পইচা, কিজানি কৈছিলে সেইদিনা পইচা নাই বুলি। গুৱাহাটীৰ পৰা আপোনাৰ ল'ৰাৰ লগত আপোনালোকে একেলগে আহিছিলে? হয়। আপোনালোক কিহত আহিছিল? আমাৰ গাড়ীখন। আৰু যাব সময়ত আপোনালোকৰ গাড়ীখন নিনি কাৰ গাড়ী লৈ গ'ল? আমাৰ গাড়ীটো ল'ৰা গুচি গ'ল না গুৱাহাটী। গুৱাহাটী গুচি গৈছিলে ন? কাৰ গাড়ী নিলে? ল'ৰাজনৰ নামটো মই ভালকে নাজানো, এতিয়া টিভিত দেখা বোকাঘাটৰে সেইজনক মাতিছে তেওঁলোকে, সেইজনক ফোন কৰি গুৱাহাটী যোৱাৰ পিছত চিনাকি আছে চাগে, মই আমাৰ ঘৰলৈ অহা দেখা নাই আগত। চন্দন কি নাম ক'লে? চন্দননাথ। আকৌ 3 তাৰিখে যে ল'ৰাটো আপোনাৰ গুৱাহাটীলৈ গুচি গ'ল গাড়ী লৈ, কেতিয়া ঘূৰি আহিলে আকৌ ঘৰলৈ? চিনেমাখনৰ কাৰণে আহিছে 6 তাৰিখ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।